Yes, inshallah. Usually, when become this is really. Iti amo kiki ko dikwa tier first fresh oye mo video start ko so dikwa es. Finally, the style ko yung ready. Style ko yung ayse. দেখিছেনে তাই ৰাতিপুৱা এই পেজতে মেকআপ কৰাই দিলোঁ এতিয়া মোৰ কামটো অলমষ্ট হৈয়ে আছে পাকঘৰত বনাই আছোঁ তাই অলমষ্ট ৰেডি অলমষ্ট মানে একদম ৰেডি আৰু কাপোৰযোৰ পিন্ধিব আছে তাই মোক দেখিছেনে ঘৰ সাৰি আছে পায়ে দেখিছেনে আজি কাম কৰা দিদি অহা নাই সেইকাৰণে বায়ে সাৰি আছে মই বনাই আছোঁ তৰকাৰী Ratipa uthi moi bonahizat lagi goisu dekhisene eblak sob bonaisu ifale ho ese ifale yat okolu zagate moi bonaisu pura bonahizat busy hoisu আৰু ইফালে ঈদৰ বয়ানো শুনি আছোঁ ঈদৰ বয়ান দি আছে ফুল বয়ান কৰি আছে নামাজ ষ্টাৰ্ট হ'ব 9টা বজাত আমাৰ ইয়াত তাৰপিছত আপোনালোকক লগ পাই আছোঁ সকলোখিনি দেখুৱাই যাম আজি ঈদৰ দিন কি কি হয় ক'ত ক'ত যাওঁ ফুল কাম ফালে ৱেন ইউ ৰেডি দেখিছেনে অলমষ্ট চিকেন কলে যাব না ৰেডি Chicken bhaji asu kya yato chicken bhaji asu yato sao yato chicken yato banabo ase itu tar pisot banam paneer paneer banam এয়া দেখিছেনে তৰকাৰী কালাৰ কিমান ধুনীয়া হৈছে এতিয়া তৰকাৰী ৰেডি বিফৰ তৰকাৰীটো একদম ৰেডি খাবলৈ অকণমান আকৌ দিব লাগিব গেছত এয়া মানুহ আহি পালে আমাৰ তাত দেখিছেনে সেইকাৰণে ৰাতিপুৱা ৰাতিপুৱা বনাব লাগে এয়া আহি পালে আলহী মানুহে বোলে ষ্টাৰ্ট হৈছে আৰু মোৰো বনোৱা হৈ গ'ল আৰু মই গা পা ধুই ৰেডি চুলিখিনি শুকোৱা নাই বাৰু এয়া মাছৰুমো আহি পাইছে আৰহান আহিছে মাছৰুমৰ খোৱা ডান এতিয়া মই ওলাবহে বাকী আছে গোটেই বস্তু ওলাই লৈছোঁ এতিয়া ওলাবহে বাকী আছে এতিয়া মই ওলাব ৰেডি মোৰ বস্তু ৰেডি মই ৰেডি এতিয়া মই ষ্টাইল কৰি লওঁ মানুহ চানুহ গ'ল এইটো হৈছে মাছৰুম তাই ওলাই মেলি ৰেডি মইহে ওলাব বাকী আছোঁ ওলাই লওঁ তাৰপিছত দেখুৱাইছোঁ এয়া মই খুৰীহঁতৰ ঘৰত আহিছোঁ ঈদ খাবলৈ ফাৰ্ষ্ট ঈদ খাবলৈ আহিছোঁ ইয়াতে ষ্টাৰ্ট কৰিছোঁ এইটো হৈছে খুৰীহঁতৰ ঘৰ ইয়াত দুটাৰ কাজিয়া অকণমান দেখুৱাই দিছোঁ ইলাজতে পলালে এতিয়া আমাক খাবলৈ দিছে পোলাও হাঁহৰ মাংস চিকেন বিফ সকলোখিনি আছে আইটেমত খাই লওঁ তেনেহ'লে দেখি লোভ লাগি আছে মোৰ সেইকাৰণে মই ধুনীয়াকৈ অকণমান মোকো দেখুৱাই দি মেলি মই খাবলৈ বহিলোঁ এয়া ময়ূৰী আৰু বায়ে কিবা কিবি চাই আছে মোবাইলত ময়ূৰী একদম লাংঘাই পৰিছে খাই মেলি এয়া ময়ূৰী আৰু মই ইয়াতে খাইছিলোঁ
কারণ ঘরতো অকমান খাইছো আজি তো খোয়ার দিন এতিয়া গৈছো মৰিহেতৰ ঘৰলৈ রাস্তাতে লাইটিং দেখিছেনে ইমান ধুনিয়া লাইটিং কৰিছে এবাৰ তো ধুনিয়া সজাইছে সকলোৰে ঘৰত রাস্তাবোৰ সকলোবোৰ ভালকে সজাইছে এই ফুলডালো বহুত ধুনিয়া লাগিছে এখানে উঠাই থৈছো এতিয়া পাই গলো মই ময়ূরীহঁতৰ ঘৰত আমি গোটেইকেইটা বহি আছো আৰু পাকঘৰত বৌয়ে আমাৰ কাৰণে বস্তু ৰেডি কৰি আছে এইটো হৈছে বৌ বৌ বহুত লাজ কৰে মোৰ একদম মোবাইল চোৱাত বিজি আমাক ভাত দিছে খাবলৈ আজি আৰু কি আৰু খোৱাই দিন আহিছোঁ যিহেতু সকলো তাতে অকণ অকণ খাব লাগিব এইটো হৈছে মই ড্ৰেছ চেঞ্জ কৰি আহিছোঁ ইমান দিনটো পিন্ধি থাকিব নোৱাৰোঁ মই এয়া দেখিছেনে মই খাবলৈ বহিছোঁ মইতো খোৱা শেষ মিঠাই খাব বাকী আছে এয়া আফ্ৰিনো আহি পালে আমাৰ লেকচাৰ মাৰাত ইহঁতকেইটা বিজি গোটেইকেইটা লেকচাৰ মাৰাত বিজি হৈ আছে মই সেইখিনিও অলপমান ক্লিপ এটা উঠাই থৈছোঁ যাতে ঈদৰ মেমৰি হিচাপত থাকি যায় আফ্ৰিনকো খাব দিছে কৈয়ে তাই বোলে ভাত নাখায় সেইকাৰণে ঠাণ্ডা চাণ্ডাই খাইছে তাই এয়া মোৰ আজি কইনা হৈ বহি আছে আজি মোৰ ভাল লগা নাইনে বাৰু তাইকটো আজি খুব ভাল লাগিছে মোৰতো বহুত ভাল লাগিছে আজি আমাৰ ঘৰত মানুহ আমি ঘৰলৈ আহি পালোঁ এইয়া দেখিছেনে চুনুহঁত গোটেইবিলাক আহি পাইছে মানুহ ভৰ্তি আমাৰ অলমষ্ট ঈদ শেষ হ'ল পাণৰ লগতে মোৰ সদায় ঈদটো শেষ হয় এখন পাণৰ লগত তেনেকৈ আজিও মোৰ ঈদটো তেনেকৈয়ে গ'ল এতিয়া নেক্সট ব্লগত লগ পাম এতিয়া মই পাণখন খাই লওঁ তাৰপিছত নেক্সট ব্লগত লগ পাম আজিলৈ বাই।